কামাইবা নহয় নাম কামাই বলে এটো লাগা টাইপে নহয় নইলে দেশৰ লগত কমিট কৰিবলে এটো লাগা নাম কি নহয় অলিবি পৰ্ণা চাৰ্চটো পপুলেশ্যনটো ইয়েলি ইনক্ৰিজ হৈ আছে অলিবি জাগাটো হ'লে ইনক্ৰিজ নহয় এনেকুৱা হ'ব পৰা কিছু মানুহ স্পেচিয়েলি চানডে মৰ্ণিং গাড়ীতে অহা কাৰণে গাড়ীতে কৰাই যাব ঠিকতে অহা কাৰণে এনেকুৱা যাব কোনোবাটো চিষ্টাৰ চাৰ্চিষ্টাৰ লগতে ৰখি যাব এনেকুৱা বেছি টকা দেখি কিনা আমি বেছি চকুপানী ওলাই থাকিছে কেলে মানে চেষ্ট আহিবি এনেকুৱা মহান প্ৰিচিং বুলি অলিবি চেষ্টে টাকা নাই এনেকুৱা হ'ব পৰা বেছি মন্দ হ'ব পৰা আমাৰখনতো ডিজাইন ভাল এটা এনেকুৱা নহয় অলিবি কেনেকুৱা মেম্বাৰ্ছ খান চব আহিবলৈ পাৰিব সেইটো হিচাপে 15,000 লগা বনাব এনেকুৱা কথা কৈছে অলিবি আৰ্কিটেক্ট ইঞ্জিনিয়াৰ পৰা জাগা আপোনাৰ আলাউ নকৰে জাগা অলপ কম দি আছে হোৱাৰ পৰা 15,000 পৌঁছা নাই এইটো লগা নিজি দেহে মহান লগা চাৰ্চ এনেকুৱা বনাই পাৰিছে এইটো ফাউণ্ডেশ্যন লওঁতে দে আমি কি ইছৰ একবাৰ দেখাই দিয়াতো ৰেইনবো আহি কিনে ফাউণ্ডেশ্যন লেট কৰা জেগাতে বালু গিলি গিজি মিক্স কৰি কিনে পেইণ্ট দিয়াবা এইটো হালি কিনে দেখাই দিছে এইটো পৰা মই এইটো চাৰ্চটো মানুহৰ পৰা বনাই বোলে নহয় ইছৰ পৰা বনাই দিব এনেকৈ মই চাকি দি থাকিছে প্ৰাণী কুমতি দিয়ে আৰু জীৱন পথে এইটো চাৰ্চ বনালেও মানুহ হাত পৰা বনাই বোলে নহয় অলিবি চিষ্টকৰাই বনাই বনাই আছে কেলে মানে তাই এইটো ফাউণ্ডেশ্যন দে এইটো গীতি পালক মিক্স কৰি নাহি দিয়া ৰেইনবো এটা আহিনা দেখাই দিয়া এইটো এইটো দুই চিষ্ট আছে না মই বেছি বিশ্বাস থাকিছে আৰু মিটিংতে ফল পিবি নল'ব আৰু বেছি ফৰ্চ দামী ডনেশ্যন নল'ব অলিবি ফ্ৰী ৱেল ডনেশ্যন এইটো চাৰ্চ বনাব এনেকুৱা মই কৈছে ইমানে দিছে এইটো বি তাকে নিশ্চিত পাইছে কোন তাক দিয়া নাই হলিবি তাকৰ লগতে বি টিউ লিষ্টে নাই কোন দিছে একচেপ্ট কৰিব কোন দিয়া নাই এইটো বি মন বেয়া পাবলৈ নাই এনেকুৱা টিউ লিষ্টে নাৰাখিব না কৈ না আছে ঈশ্বৰৰ মৰম পৰা আজি এইটো লগা দিন দিয়া দি দিয়া কাৰণে ঈশ্বৰকে বেছি থেংকছ দিয়া আলোচনা দি আছে এইটো খুচিছে এদিন গ্ৰুপলৈ আপোনাক চুপ হৈ কিনে আহিছে খুচি পোৱাটো চেনেল দি আছে।